হাতে হাতে হাহৰ কণী লৈ ৰাইজৰ দীঘলীয়া শাৰী এটা নিৰ্দিষ্ট ঠাইত আহি জুম বান্ধিছে ৰাইজে সকলোৰে উৎকণ্ঠা কেতিয়া আহিব মোৰ পাল কালীপূজাৰ আনন্দ উল্লাসৰ মাজতেই ধুবুৰী জিলাৰ তামাৰহাটৰ সগুনচৰা গাঁৱত পুৱাৰে পৰা মানুহৰ দীঘলীয়া শাৰী শিশু মহিলা বৃদ্ধ সকলো থিয় হৈ আছে লাইনত পিছে এওঁলোক থিয় হৈ থকাৰ কাৰণ শুনিলে আচৰিত হ'ব আপুনিও এওঁলোক আহিছে এজন বিশেষ কবিৰাজৰ ওচৰলৈ কবিৰাজে হেনো দিয়ে বিশেষ ঔষধ এইসকলৰ দাবী কবিৰাজে দিয়া ঔষধে উপশম ঘটাব পাৰে বিষ আৰু নিমনীয়া ৰোগৰ মানে মোৰ শ্বাসকষ্ট হৈ আছে মই আৰু দুবাৰ আহিছোঁ এবাৰ খাইছিলোঁ আৰাম পাইছোঁ মানে ফ্ৰীতে দে এইখন মই আছোঁ ঘৰ ধৰ্মশালা কি দি আছিল তাতে কিবা আছৰ দিম ভাজি দিয়ে কিবা দিয়ে নাজানো কোনে আৰাম হয় মই আৰাম পাইছোঁ বহুত আৰাম পাইছোঁ কণী কণী ভাজি দিয়ে আছৰ কণী দিয়ে এইটো খাই পেলাই মই আৰাম পাইছোঁ বহুত আৰাম পাইছোঁ অসমৰ বঙাইগাঁও গোৱালপাৰা ধুবুৰী কোকৰাঝাৰকে আদি কৰি বিভিন্ন ঠাইৰ পৰা অহা ৰোগীৰ উপৰিও ঔষধ নিবলৈ পশ্চিমবংগৰ পৰাও আহিছে বিভিন্ন লোক এওঁলোকৰ দাবী কবিৰাজে হাঁহৰ কণীত বিশেষ ঔষধ দি ভাজি খাবলৈ দিয়ে আৰু সেই কণী ভাজি খাই উপশম লাভ কৰি বিভিন্নজনে বিনামূলীয়াকৈ প্ৰদান কৰা এই ঔষধ নিবলৈ কাউণ্টাৰত বিভিন্নজনৰ হেঁচা ঠেলা উৎপাত এই দৰৱখানি খালে মানুহে অলপ আৰাম পায় কেইবছৰৰ পৰা তিনি বছৰ খাব লাগে বিনা পইচা বিনামূলীয়া হাঁহৰ ডিম দিয়া হয় হাঁহৰ ডিমত মেডিচিন দি ভাজি পেলাই খাব লাগে এইটো অলপ বুকত মানে জাম হয় যিটো হাপানী হাপানী ৰখিত দিয়া হয় ক'ৰ ক'ৰ মানুহ আহিছে এইটো গৰীবৰ মানুহ আহিছে বিক্ৰীৰ মানুহ আহিছে বিভিন্ন জেগাৰ মানুহ আহিছে মানুহ আহিছে ইয়াত আৰু বঙাইগাঁৱৰ পৰা মানুহ আহিছে বেংগলৰ পৰা আহিছে প্ৰতি বছৰত এদিনেই খুৱায় যিদিন আমাৰ দহলি হয় আমাৱস্যা যেতিয়া লাগে তেতিয়াৰ পৰা দিয়া আমাৱস্যা যিমানখিনি থাকিব সিমানখিনি খাব পাৰে মানুহে সুধিছোঁ মই দুটা পইচা কৰিছোঁ বহুত মানুহৰ কাৰণে মই দুবছৰ খাইছোঁ অনেক ভাল লাগিছে সেইকাৰণে আহে ভাল পায় যদি মানুহে আহে কিন্তু এইখিনিতে প্ৰশ্ন হয় যি সময়ত ৰাজ্যৰ উন্নত চিকিৎসা সেৱাৰ কথা কোৱা হৈছে তেনে সময়তে সমাজত বেজ কবিৰাজৰ চিকিৎসা চলি থকা আৰু সেই ঔষধ খাবলৈ ৰাইজে কৰা এনে ভিৰৰ দৃশ্যই কি সূচায় চিকিৎসা ব্যৱস্থাৰ অভাৱ নে শিক্ষাৰ অভাৱৰ বাবে এনেবোৰ ধাৰণাই মানুহৰ মনত ঠাই লৈছে আজিৰ তাৰিখত সেয়া কিন্তু চিন্তনীয় তামাৰহাটৰ পৰা অৰূপজ্যোতি ৰয় অসম লাইভ 24